কৃষক মুক্তি সংগ্ৰাম সমিতি গোগামুখ আঞ্চলিক সমিতিয়ে গোগামুখস্থিত কাৰ্যালয়ত এক সংবাদমেল সম্বোধন কৰে। কৃষক মুক্তি সংগ্ৰাম সমিতি গোগামুখ আঞ্চলিক সমিতিয়ে দীৰ্ঘদিন ধৰি ভূমিহীন লোকক ভূমি আৰু পট্টা প্ৰদান কৰা আৰু অৰুণাচলৰ চৰকাৰে অসমৰ মাটিত ৰাস্তা নিৰ্মাণ কৰা কাৰ্য বন্ধ কৰাৰ দাবী তুলি আহিছে যদিও আজি কুপতি চৰকাৰ তথা প্ৰশাসনে বিষয়টোৰ ওপৰত কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰাত চলিত মাহৰ 10 ফেব্ৰুৱাৰীৰ পৰা উক্ত দাবী সমাধানৰ হেতু গোগামুখৰ চৰকাৰী বাছ আস্থানত ধেমাজি উপায়ুক্তৰ অনুমতি সাপেক্ষে অস্থায়ীভাৱে গৃহ নিৰ্মাণ কৰি অনিৰ্দিষ্টকালীন অৱস্থান ধৰ্মঘট কাৰ্যসূচী ঘোষণা কৰে আৰু ইয়াৰ লগে লগে প্ৰশাসনে সেই প্ৰতিবাদী গৃহৰ লগতে শিবিৰসমূহ ভাঙি পেলোৱাত চৰকাৰ তথা প্ৰশাসনৰ বিৰুদ্ধে জাঙোৰ খাই উঠিছে কৃষক মুক্তি সংগ্ৰাম সমিতি গোগামুখ আঞ্চলিক সমিতি। আমাৰ যিটো মূল কাৰণ যে আমি কৃষক মুক্তি গোগামুখ আঞ্চলিক সমিতি অহা 10 ফেব্ৰুৱাৰী তাৰিখৰ পৰা ভূমিহীন মানুহক ভূমি আৰু পট্টা প্ৰদান কৰাৰ দাবীত আৰু অসমৰ মাটি অসম চৰকাৰে যেনেকৈ অৰুণাচলক আমাৰ মাটি দি অৰুণাচলীক ৰাস্তা নিৰ্মাণ কৰিবলৈ যেনেকৈ সুবিধা প্ৰদান কৰিছে যি অৰুণাচলে যি ৰাস্তা নিৰ্মাণ কৰি আছে সেই ৰাস্তা নিৰ্মাণৰ কাৰ্যসূচী বন্ধ কৰাৰ দাবীত অহা 10 ফেব্ৰুৱাৰী তাৰিখৰ পৰা আমি কৃষক মুক্তি সংগ্ৰাম সমিতি গোগামুখ আঞ্চলিক সমিতিয়ে অনিৰ্দিষ্টকালীনভাৱে অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী হাতত লৈছে। আমি আজি এই সংবাদমেলখন ইয়াৰ মূলত কাৰণটো হৈছে আমি অহা 10 তাৰিখৰ যি আমাৰ অনিৰ্দিষ্টকালীন অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী আছিলে এই কাৰ্যসূচী অতি সুকলমে ৰূপায়ণ কৰিবলৈ আমি প্ৰশাসনৰ ফালৰ পৰা আমি ডিষ্ট্ৰিক্টৰ DC অৰ্থাৎ উপায়ুক্ত মহোদয়ক আমি আমাৰ প্ৰেৰণত স্পষ্ট ভাষাৰে লিখি পাৰ্মিশ্যনৰ কাৰণে আমি দৰখাস্ত কৰিছিলোঁ। যোৱা 28 তাৰিখে আমি DC অফিচত গৈ নিজেই আমি DC সাক্ষাৎ কৰি ADC আপোনাৰ ADC আপোনাৰ বৰ্ণালী বাইদেউক লগ কৰি নিজেই আপোনাৰ এই দৰখাস্তখন দি আমাৰ পাৰ্মিশ্যনৰ কাৰণে তেখেতলোকক কপি দি থৈ অহা হৈছিল। আমি স্পষ্টভাৱে তাত লিখি দিছিলোঁ আমাৰ যি শান্তিপূৰ্ণ অৱস্থান ধৰ্মঘট হ'ব এই শান্তিপূৰ্ণ অৱস্থান ধৰ্মঘটত প্ৰশাসনে আমাক সহায় সহযোগিতা কৰি আমাৰ আন্দোলনটো সফল কৰিবলৈ তেখেতলোকে অনুমতি প্ৰদান কৰিবলৈ আমি তেখেতলোকক কৰ যোগে অৰ্থাৎ ফৰ্মেলি তেখেতলোকক অনুৰোধ জনাইছিলোঁ। আজিলৈকে যিহেতু চৰকাৰৰ ফালৰ পৰা বা প্ৰশাসনৰ ফালৰ পৰা উপায়ুক্ত মহোদয় অফিচৰ ফালৰ পৰা আমালৈ কোনো ধৰণৰ সঁহাৰি নাহিলে আৰু আমাক এতিয়ালৈকে পাৰ্মিশ্যনটো দিয়া হোৱা নাই। বৰঞ্চ যোৱাকালি আমি যিহেতু গোগামুখৰ যিটো ASTC বাছ ষ্টেণ্ড যিটো ASTC বাছ ষ্টেণ্ডত মানুহলৈ মুতিবলৈ যাবলৈ ঘিণ কৰে মানুহবিলাকে সেই ASTC বাছ ষ্টেণ্ডত আমি আমাৰ যি কাৰ্যসূচী যিহেতু আমি বেলেগ জেগাত আমাৰ কাৰ্যসূচীবিলাক আমি ল'বলৈ অসুবিধা কাৰণ আমাৰ যিহেতু এইটো বৃহৎ এটা আন্দোলন আমাৰ অনিৰ্দিষ্টকালীনভাৱে হোৱা এটা অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী সেইটো কাৰণে যথেষ্ট মানুহ ইয়াতে সমাগম হোৱাৰ চান্স আছিলে। সেইটো কাৰণে আমি গোগামুখ চাৰিআলিত বা সোমাজতে এই প্ৰগ্ৰেমটো নলৈ শান্তিপূৰ্ণভাৱে অৰ্থাৎ আমাৰ ৰাইজৰ সমাগমে যেনেকৈ মানে যাতে আপোনাৰ কোনো ৰাইজৰ অসুবিধা নকৰে বা কোনো গাড়ী চালক বা পাব্লিকৰ অসুবিধা নকৰে এই প্ৰতি লক্ষ্য ৰাখি আমি গোগামুখ যিটো ASTC বাছ ষ্টেণ্ড আছিলে ASTC বাছ ষ্টেণ্ডত আমি অনুমতি প্ৰদানৰ বাবে তেখেতলোকক আমি অনুৰোধ জনাইছিলোঁ। আমি নাজানো যে ধেমাজি ডিষ্ট্ৰিক্টৰ যিটো ASTC বাছ ষ্টেণ্ড এই বাছ ষ্টেণ্ডটো আমাৰ ধেমাজি ডিষ্ট্ৰিক্টৰ অন্তৰ্গত অৱস্থিত আমাৰ ধেমাজি জিলাৰ ভিতৰত আছে। আমি উপায়ুক্ত মহোদয়ক এই কথাখিনি জনোৱাৰ পাছত আমি আমাৰ যিখন প্ৰেৰণত লিখি দৰখাস্ত দিছিলোঁ তাত স্পষ্টভাৱে লিখি দিছোঁ যে আমি ASTC বাছ ষ্টেণ্ডত এই অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ল'বলৈ ওলাইছোঁ। আমি ধেমাজি ডিষ্ট্ৰিক্টৰ DC জনক জনোৱাৰ পিছত আমি আৰু বেলেগ কৰ্তৃপক্ষৰ পৰা অৰ্থাৎ ASTC ডিপাৰ্টমেণ্টৰ পৰা এই অনুমতি ল'ব লাগে বুলি আমি ভবা নাছিলোঁ। এইটো আমাৰ ভুল হৈ গৈছিল। কিন্তু যিহেতু কালি ASTCৰ কৰ্তৃপক্ষই গোগামুখ থানাত এখন লিগেল নটিচ পঠিয়াই তেখেতলোকে কৈছে যে আমাৰ যিখিনি মাটি আমাৰ ASTCৰ যিটো আপোনাৰ বাছ ষ্টেণ্ড এইটো যিটো বাছ ষ্টেণ্ড আপোনাৰ ইমান দিনে ব্যৱহাৰেই কৰা নাই এখনো গাড়ী তাত নৰখে বাছ ষ্টেণ্ডৰ যিটো অৱস্থা তাত মানুহে মুতিবলৈ যাবলৈ ঘিণ কৰে তেনেকুৱা এটা বাছ ষ্টেণ্ড আমি যোৱাকালি
লখিমপুৰৰ পৰা চুইপাৰ আনি 20,000 টকা দি সম্পূৰ্ণ চাফা কৰি ক্লিয়াৰ কৰি দিছিল। অৰ্থাৎ আজি তাত ভাত খাব পৰা হৈ আছে। যিটো বাছ ষ্টেণ্ডত মানুহে মুতিবলৈ যাবলৈ ঘিণ কৰে, ভাগিবলৈ যাবলৈ ঘিণ কৰে, গোটেই গুৰে উপচাই পেলাইছিলে এই বাছ ষ্টেণ্ডখন। আমি আমাৰ মানুহে লখিমপুৰৰ পৰা মানুহ আনি চুইপাৰ আনি তাত 20,000 টকা দি কাম কৰাই আমি অতি আমাৰ প্ৰগ্ৰেমটো সফল কৰাৰ স্বাৰ্থত আমি এই কামখিনি কৰিছিলোঁ। আমাক লিগেল নটিচ পঠাই থানাত কথা কথা স্পষ্ট সহকাৰে কৈ দিছে যে আমাৰ যিটো STC বাছ ষ্টেণ্ড, STCৰ কৰ্তৃপক্ষই কৈ দিছে যিজন ইয়াৰে আপোনাৰ যিজন চাব ডিভিজনাৰ আমাৰ গোগামুখৰ যিজন চাব ডিভিজনাৰ, তেখেতে স্পষ্ট ভাষাৰে কৈ দিছে যে থানালৈ নটিচ পঠাইছে যে কোনোপধ্যে আমাৰ STC বাছ ষ্টেণ্ডত আন্দোলন কৰিবলৈ অনুমতি প্ৰদান কৰা নহ'ব। যিহেতু তেখেত লখিমপুৰৰ যিজন ইয়াৰ চাব ডিভিজনাৰ বিশাল সিং, তেখেত STC আপোনাৰ লখিমপুৰৰ যিটো আমাৰ অফিচ আছে তাতে তেখেত থাকে। আমি নিজে আজি ফিজিকেলি তেখেতক লগ কৰিম বুলি আমি তালৈ গৈছিলোঁ। আমাৰ যি অহা 10 তাৰিখৰ পৰা যি অহা পৰহিৰ পৰা যি আন্দোলন আছিলে, এই আন্দোলনৰ যিটো আমি 10,000 মানুহ থকা মেলাৰ বাবে অনিৰ্দিষ্টকালীনভাৱে যিটো আন্দোলন লৈছিলোঁ, মানুহ থকা মেলাৰ কাৰণে যিটো টেণ্ট তৰা হৈছিলে, যিহেতু পায়খানা কৰিবৰ কাৰণে লেট্ৰিনৰ ব্যৱস্থা কৰা হৈছিলে, খোৱা বোৱাৰ কাৰণে ঘৰ এক্সট্ৰাকৈ বনোৱা হৈছিলে, খাবৰ কাৰণে মানুহ এক্সট্ৰাকৈ ঘৰ বনোৱা হৈছিলে, মহিলা মানুহবিলাকে বাথৰুম কৰি কাপোৰ সলাবৰ কাৰণে এক্সট্ৰাকৈ আমাৰ ঘৰ ব্যৱস্থা কৰা হৈছিলে, পুৰুষ মানুহবিলাকৰ কাৰণে এক্সট্ৰাকৈ ঘৰ ব্যৱস্থা কৰা হৈছিলে, কিন্তু প্ৰশাসনে আমাৰ কৃষক মুক্তিক এই কথা নজনোৱাকৈ যিজন আমাৰ 10,000 যিজন মালিক আছিলে, আমাৰ যিবিলাকে ঘৰবিলাক বনাই আছিলে, এই মানুহবিলাকক ধমক দি, এই মানুহবিলাকক ভাবুকি দি, এই মানুহবিলাকক জেলত দিম বুলি কৈ আমাৰ যি আন্দোলনটোৰ কাৰণে যি ঘৰবিলাক বনাই থকা হৈছিলে এই ঘৰবিলাক ভাঙি পেলোৱা হ'ল। আজি দিনৰ 10 বজা আমাক নুসুধাকৈ এই ঘৰবিলাক ভাঙিবলৈ প্ৰশাসনে ক'ত অধিকাৰ পালে? আটাইতকৈ দুৰ্ভাগ্যজনক কথা, আমি ভাবিবলৈ বাধ্য হৈছোঁ যে পলিটিকেল পাৱাৰ অৰ্থাৎ BJPৰ গোলামী কৰা পুলিচ প্ৰশাসনে যে গোলামী কৰি আছে তাৰে প্ৰমাণ আজি প্ৰকাশ হৈছে। আমি ভাবি লৈছোঁ, কাৰণ পুলিচক বা প্ৰশাসনযন্ত্ৰটোক ৰাইজৰ টকাৰে দৰমহা লৈ ৰাইজৰ কাম কৰিবলৈহে আমি বহাই থৈছোঁ থানাখন বা SP অফিচটো বা প্ৰশাসনিক যন্ত্ৰটো। ৰাইজৰ টকাৰে দৰমহা লৈ ৰাইজৰ কাম কৰিবৰ কাৰণেহে তেখেতলোকক ৰখা হৈছে। কোনো ৰাজনৈতিক দলৰ পকৰত কাম কৰিব, ৰাইজৰ টকাৰে দৰমহা লৈ কোনো ৰাজনৈতিক দলৰ তলত কাম কৰিবৰ কাৰণে তেখেতলোকক ইয়াত ৰখাই থোৱা হোৱা নাই। আমি সেইটো কাৰণে ক'ব বিচাৰিছোঁ, প্ৰশাসনে যি আমাৰ আন্দোলনলৈ ভয় কৰিছে, ইয়াৰ যিজন MLA ৰণুজ পেগুৱে ভয় কৰিছে আমাৰ এই আন্দোলনৰ কাৰ্যসূচীলৈ, তেখেতৰ যি ধেমাজি সমষ্টি, এই ধেমাজি সমষ্টিত তেখেতৰ গণভিত্তি নাইকিয়া হৈ গৈছে, ভৰি তলৰ মাটি শেষ হ'বলৈ ধৰিছে, মিচিং জনগোষ্ঠীটোৰ প্ৰত্যেকজন মানুহেই, জনজাতীয় মানুহে আজিৰ তাৰিখত ৰণুজ পেগুক বেয়া পায়। এইবাৰ এইকাৰণে 2021ত তাৰে প্ৰত্যুত্তৰ দিম বুলি সকলো ৰাইজ একত্ৰিত হৈ ওলাই আহিব বুলি ৰণুজ পেগুৱে ভয় খাইছে। ইমান দিনে ভুৱন পেগু ৰণুজ পেগুৱে মিচিং জাতিটোক প্ৰবঞ্চনা কৰি আহিছে, আজিলৈকে এজনো আমাৰ মিচিং জনজাতি মানুহক ভূমি পত্তাৰ পৰা তেখেতলোকে বঞ্চিত কৰি ৰাখিছে। তেখেতলোকে ক্ষমতাত থাকি পিনি এজন মিচিং মানুহক তেখেতলোকে আজিৰ তাৰিখত মাটিৰ পত্তা দিবলৈ সক্ষম নহ'ল। তেখেতলোকে বিফল হৈছে। আমি সেইকাৰণে কৃষক মুক্তিয়ে উদ্যোগ লৈছিলোঁ, যিহেতু 2006 চনৰ যিখন বন আইন, 2006 চনত বসবাস কৰা বনাঞ্চল সংৰক্ষিত বনাঞ্চলত বসবাস কৰা যদি জনজাতীয় 2006 চনৰ আগত মানুহ কোনোবাই বসবাস কৰিছে, এই মানুহবিলাকে মাটিৰ পত্তা পায় সেই আপোনাৰ ফৰেষ্ট এক্টখনৰ মতে, কিন্তু তাৰ পৰা এই মানুহবিলাকক অতি কৌশলেৰে ৰণুজ পেগু ভুৱন পেগু নিচিনা দালালবিলাকে বঞ্চিত কৰি ৰাখিছে। আমি এই কথাবিলাক ৰাইজৰ মাজত লৈ গৈছোঁ, আমি ৰাইজক প্ৰতিজন ৰাইজক সজাগ কৰিছোঁ, সচেতন কৰিছোঁ, ৰাজপথলৈ উলিয়াই নিবলৈ চেষ্টা কৰাটো যদি আমাৰ কাৰণে ভুল, এই মানুহবিলাকৰ প্ৰাপ্যৰ অধিকাৰৰ কাৰণে আমি যদি আন্দোলন কৰাটো ভুল হয়, তেনেকুৱা আন্দোলন আমি 100 বাৰ কৰিম। আজি প্ৰশাসন যন্ত্ৰটোক আমি চেলেঞ্জ কৰিছোঁ, চৰকাৰক চেলেঞ্জ কৰিছোঁ। আমি অতি আৰু বেছি নকওঁ, কিন্তু এটা কথাই আমি সংবাদমেলৰ জৰিয়তে আমি ৰাইজক জনাব বিচাৰোঁ, যে অহা 10 তাৰিখৰ যি আমাৰ অনিৰ্দিষ্টকালীন অৱস্থান ধৰ্মঘট, এই অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী যিমানেই সৰ্বশক্তি প্ৰয়োগ নকৰক কিয়, প্ৰশাসন যন্ত্ৰটোৱে আৰু BJP চৰকাৰে
এই আন্দোলন কাৰ্যসূচী ৰাইজৰ নেতৃত্বত য'তে হ'লেও এই আন্দোলনৰ কাৰ্যসূচী অনিৰ্দিষ্ট কাললৈকে কৰা হ'ব, এই কথাটো আমি সংবাদ মাধ্যমক জনাই দিছোঁ আৰু লগতে প্ৰশাসন যন্ত্ৰটোকো জনাই দিছোঁ। অসমৰ য'তেই নহওক প্ৰত্যেকখন এখন হ'লেও গাঁৱত অনিৰ্দিষ্টকালীনভাৱে অৱস্থান ধৰ্মঘট হ'ব, আমি প্ৰশাসনক চেলেঞ্জ কৰি জনাই দিছোঁ। ধেমাজিৰ পৰা ললিত শইকীয়া, ৰিপৰ্ট অসম টুডে'।